নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকে আজিকালৈ। লৈ আহিছোঁ নিয়োগ বাতৰি। অসম চৰকাৰৰ বিভিন্ন চাকৰি, অসমৰ বহুকেইখন জিলাৰ DC অফিচত খালী হৈছে ভালেকেইটা পদ। একেলগে মই আপোনালোকক এইটো ভিডিঅ'ত গোটেইখিনি ডিটেইলছ জনাই আছোঁ, কোন কোন জিলাত খালী হৈছে, কিমান সংখ্যক পদ আছে, কি কি পদ আছে, আবেদন প্ৰক্ৰিয়া চলি আছে, আৰু কোনো ধৰণৰ এক্সপেৰিয়েঞ্চ নালাগে। ফ্ৰেছাৰ্ছসকলে, নতুন কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব। চ' ডিটেইলছ জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব, আৰু ভাল লাগিলে লাইক এটা দি যাবলৈ নাপাহৰিব। চ' প্ৰথম এডভাৰ্টাইজমেণ্ট আহিছে ওদালগুৰি জিলাৰ DC অফিচৰ ফালৰ পৰা। ইয়াতে 4টা ভেকেঞ্চি আছে, আৰু এই ভেকেঞ্চি হৈছে জুনিয়ৰ এছিষ্টেণ্ট পদৰ বাবে। আৰু দৰমহা নিৰিখ যথেষ্ট ভাল, 14,000 টকাৰ পৰা 49,000 টকালৈ, আৰু গ্ৰেড পে প্ৰদান কৰা হ'ব 6,200 টকা। 4টা পদৰ কথা ইতিমধ্যে ক'লোঁ। কোৱালিফিকেশ্যন লাগিব বেচেলৰ্ছ ডিগ্ৰী, অৰ্থাৎ যিকোনো ডিগ্ৰী পাছ কৰিলে হ'ব, বেচেলৰ ডিগ্ৰী পাছ হ'ব লাগিব। লগতে অতি কমেও 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব, কম্পিউটাৰ নলেজ থাকিব লাগিব, এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰা থাকিব লাগিব, লগতে ৰাজ্যৰ অফিচিয়েল লেংগুৱেজ ভালদৰে জনা হ'ব লাগিব। বয়সৰ সীমা নিৰ্ধাৰণ কৰিছে 18-43 ইয়াৰ্ছ, আৰু 5 বছৰৰ বয়সৰ ঊৰ্ধসীমা ৰেহাই লাভ কৰিব SC আৰু ST প্ৰাৰ্থীসকলে। তাৰপিছত ছিলেকশ্যন প্ৰচিডিয়াৰ 250 নম্বৰৰ আপোনাৰ ৰিটেন এক্সামিনেশ্যন হ'ব। তাৰে ভিতৰত জেনেৰেল ইংলিছ থাকিব 75 মাৰ্কছ, জেনেৰেল নলেজ থাকিব 50 মাৰ্কছ, কোৱাণ্টিটেটিভ এপ্টিটিউড 25 মাৰ্কছ, নলেজ অফ কম্পিউটাৰ থিয়ৰী 50 মাৰ্কছ, আৰু লেংগুৱেজ স্কিল SMS বেংগলী বড়ো অল অল্টাৰনেটিভ ইংলিছ 50 মাৰ্কছ। চ' এনেদৰে 250 নম্বৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব ৰিটেন এক্সামিনেশ্যন। যিসকল প্ৰাৰ্থী ছিলেক্ট হয় তেওঁলোকৰ বাবে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট থাকিব 50 নম্বৰৰ। ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যনত আপোনালোকে এপ্লাই কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব যদিহে আপোনালোকৰ লগত নাই। গোটেইখিনি ডকুমেণ্ট ইয়াতে উল্লেখ আছে, আপোনালোকে পঠিয়াব লাগিব। ঠিকনা আছে তলত, এটা মই উল্লেখ কৰিছোঁ। ঠিকনাটো এইটো, ডেপুটি কমিশনাৰ ওদালগুৰি, PO ওদালগুৰি, পিন 7-8-4-5-0-9, ডিষ্ট্ৰিক্ট ওদালগুৰি, BTD আসাম। চ' আপোনালোকে এপ্লাই কৰাৰ বাবে অন্তিম তাৰিখ হৈছে 31-7-2019, 31 জুলাইলৈকে আছে লাষ্ট ডেট। চ' এয়াই হৈছে ডিটেইলছখিনি, আপোনালোকে এপ্লাই কৰিব পাৰে, যি আৰু কোনো ধৰণৰ এপ্লিকেশ্যন চাৰ্জ নালাগে। চ' এইটো আছিল ফাৰ্ষ্ট ভেকেঞ্চি DC অফিচ ওদালগুৰিৰ ফালৰ পৰা। আজি আহিছে আৰু এটা এডভাৰ্টাইজমেণ্ট, সেইটো মই দেখুৱাইছোঁ এতিয়া আপোনালোকক। বন্ধু বান্ধৱীসকলে, এইখন হৈছে এডভাৰ্টাইজমেণ্টখন, আৰু এই ভেকেঞ্চি আহিছে ক'ৰ পৰা? বঙাইগাঁও জিলাৰ DC অফিচৰ ফালৰ পৰা। বঙাইগাঁও জিলাৰ DC অফিচৰ অধীনত ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি যিটো আছে, আৰু তাৰে ফালৰ পৰা ইয়াতে দুটা পদ ওলাইছে। পদ দুটা হৈছে ফিল্ড অফিচাৰ ডিজাষ্টাৰ মেনেজমেণ্টৰ, আৰু ডাংটল আৰু বৈতামাৰী ৰেভিনিউ চাৰ্কেলত নিয়োগ কৰা হ'ব এই প্ৰাৰ্থীসকলক। এচেঞ্চিয়েল কোৱালিফিকেশ্যন আপোনাৰ যদি BSc হয় তেনেহ'লে এপ্লাই কৰিব পাৰিব, নাইবা যদি অন্য ষ্ট্ৰীমৰ পৰা ডিগ্ৰী হয় আপোনাৰ, ধৰক BA বা BCOM হয়, তেনেহ'লে আপোনাৰ কোনকেইটা ছাবজেক্ট থকা প্ৰয়োজনীয়, কোনটো যিকোনো এটা থাকিলে হ'ব। এই 4টা ছাবজেক্টৰ ভিতৰত ষ্টেটিষ্টিক্স, জিঅ'গ্ৰাফী, এনভাইৰনমেণ্টেল ছায়েন্স নাইবা জিঅ'লজি, নহ'লে আপোনাৰ চিভিল ইঞ্জিনিয়াৰিং বা আৰ্কিটেকচাৰৰ ডিপ্ল'মা থাকিলেও এপ্লাই কৰিব পাৰিব। লগতে কম্পিউটাৰ চাৰ্টিফিকেট থকা জৰুৰী। BCA কৰা প্ৰাৰ্থীসকলক প্ৰিফাৰেঞ্চ প্ৰদান কৰা হ'ব। বয়সৰ সীমা 21 বছৰৰ পৰা 35 বছৰ বয়সলৈ। SC ST প্ৰাৰ্থীসকলে বয়সৰ ঊৰ্ধসীমা ৰেহাই লাভ কৰিব এবছৰৰ কাৰণে। এয়া চাকৰি, এইটো কণ্ট্ৰেকচুৱেল হয়, আৰু দৰমহা 20,000 টকাৰ ফিক্স পে প্ৰদান কৰা হ'ব। পৰীক্ষাৰ চিলেবাছো একেলগে দিয়া আছে। লাষ্ট ডেট অফ ছাবমিশ্যন হৈছে 15-7-2019, যথেষ্ট কম সময় আছে। চ' আপোনালোকে এপ্লাই কৰিব খুজিলে সোনকালে এপ্লাই কৰক, আৰু আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন ফিল আপ কৰি এপ্লাই কৰিব লাগিব। আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব, ডাউনলোড কৰি ল'ব, জমা দিব লাগিব বঙাইগাঁও জিলাৰ DC অফিচৰ ডিজাষ্টাৰ মেনেজমেণ্ট ব্ৰাঞ্চৰ ড্ৰপ বক্সত, তাতেহে জমা দিলে হ'ব। চ' এইখন হৈছে বঙাইগাঁও জিলাৰ DC অফিচৰ ফালৰ পৰা অহা নটিফিকেশ্যন। বন্ধু বান্ধৱীসকলে, এইবাৰ আপোনালোকক দেখুৱাইছোঁ নলবাৰী জিলাৰ DC অফিচৰ ফালৰ পৰা অহা এডভাৰ্টাইজমেণ্টখন, আৰু ইয়াতো আপোনালোকক মই অলপ আগতে যি দেখুৱালোঁ বঙাইগাঁও জিলাৰ দৰেই ফিল্ড অফিচাৰ ডিজাষ্টাৰ মেনেজমেণ্টৰ পদৰেই, ইয়াতে পদৰ সংখ্যা আছে 1টা, আৰু ইয়াতে কিন্তু আপোনাৰ ৱাক ইন ইণ্টাৰভিউ হ'ব 20 জুলাই 2019। আপোনালোকে সকলো নথি পত্ৰলৈ উপস্থিত হ'ব লাগিব নলবাৰী জিলাৰ DC অফিচত, আৰু তাতে আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ হ'ব। ইয়াতে এচেঞ্চিয়েল কোৱালিফিকেশ্যন আগৰ দৰেই মই বঙাইগাঁও জিলাৰ যিটো ক'লোঁ সেই একেই। বন্ধু বান্ধৱীসকল, ফিল্ড অফিচাৰ পদৰ বাবে কাৰ্বি আংলং জিলাৰ DC অফিচৰ ফালৰ পৰা জাননী জাৰি কৰা হৈছিল, আৰু ইয়াতে পদৰ সংখ্যা আছিল 1টা, কোৱালিফিকেশ্যন আগৰ দৰেই। চ' আমি জানিবলগীয়া কথাটো হৈছে লাষ্ট ডেট হৈছে 15 জুলাই। 15 জুলাইৰ ভিতৰত আপোনালোকে নিজৰ সকলো নথি পত্ৰ জমা কৰিব লাগিব DC অফিচাৰ কাৰ্যালয় ডিফু কাৰ্বি আংলঙত। বাকী গোটেইখিনি তথ্য আগৰ নিচিনাই, একেধৰণৰ পোষ্ট, একেধৰণৰ কোৱালিফিকেশ্যন লাগিব। মৰিগাঁও জিলাৰ ফালৰ পৰাও একেধৰণৰ চাকৰিৰ বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল ফিল্ড অফিচাৰ। ইয়াতে পদৰ সংখ্যা আছিল 3টা, ডিজাষ্টাৰ মেনেজমেণ্টৰ অধীনত কণ্ট্ৰেকচুৱেল চাকৰি হয়, আৰু ইয়াৰ ৱাক ইন ইণ্টাৰভিউৰ সময় হৈছে 18 জুলাই, অৰ্থাৎ আৰু কেইদিনমান পিছতেই 18 জুলাইত ৰাতিপুৱা 10 বজাৰ পৰা ৱাক ইন ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। গতিকে আপোনাৰ সকলো নথি পত্ৰলৈ উপস্থিত হ'ব লাগিব মৰিগাঁও জিলাৰ DC অফিচত।
সো এইখিনি হৈছে তথ্যখিনি। যথেষ্ট সংখ্যক পদ খালী হৈ আছে অসমৰ বিভিন্ন ডিচি অফিচত আৰু ইয়াৰ উপৰিও বাকী অন্যান্য জিলাৰ ডিচি অফিচৰ ফালৰ পৰা নটিফিকেশ্যন আহি আছে এইকেইদিনৰ ভিতৰতে, আমি আপোনালোকক জনাই থাকিম। সো বন্ধু বান্ধৱীসকল, আমি আজিৰ ভিডিঅ'টোত জানিলোঁ ওদালগুৰি, বঙাইগাঁও, নলবাৰী, কাৰ্বি আংলং আৰু মৰিগাঁও জিলাত খালী হোৱা বিভিন্ন সংখ্যক পদৰ বিষয়ে, ডিচি অফিচত খালী হোৱা এই পদসমূহৰ বিষয়ে। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটোত হিট কৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।